হ্যালো এভরিওয়ান, আজির ভিডিওটোত সকলকে স্বাগতম জানাইছো। আজির ভিডিওটো একচুয়ালি টোটেলি বেনিফিশিয়ারির কারণে যখন স্কুটি পাবা আর যখন পাস করেছা এইচ এস সিহতর কারণে। মই লাস্ট দুদিন ধরে ভিডিও দি আছো যে এনেকুয়া হব এনেকুয়া হব, তথাপিও কিছুমানের মাজত কনফিউজন হয়ে আছে যে দাদা নহয় 75% লাগে ছোৱালীর কারণে। একদম গোটেখিনি শুনিবা, মই যিখিনি কম ভালকে শুনিবা, একদম এ টু জেড শুনিবা, উইদাউট মানে স্কিপ করে নুশুনিবা যে তোমার কনফিউজন হব পারে। ফার্স্ট অফ অল কথা, যিসকলে যিবোৰ ভিডিও দেখিছা তোমালোকে, ছোৱালীবোৰৰ কাৰণে 75% লাগে, ল'ৰাৰ কাৰণে 75% লাগে, এইটো একচুয়ালি কোনো নোটিছত দিয়া নাই। কিছুমান ইউটিউবারে ভিডিও দি আছে নিজৰ পইচাৰ কামৰ কাৰণে। চোৱা, মই লাষ্ট 3 ইয়াৰ্ছ ভিডিও দিছোঁ, 3 ইয়াৰ্ছ হেল্প কৰি আহিছোঁ উইদাউট এনি প্ৰফিট। তো সেইবোৰ বস্তু নোচোৱাতকৈ, একদম নোচোৱাই ভাল, চোৱাতকৈ নোচোৱা ভাল। অনেষ্ট কথা, কোনো নোটিচ অহা নাই। যদি নোটিচ আহিছে দেন কোৱা, এণ্ড মই জনামতে কোনো নোটিচ অহা নাই। এণ্ড হিমন্ত বিশ্ব শৰ্মা ছাৰে তাতে দিছিল গাৰ্লছ অনলি, গাৰ্লছ ফৰ 60% এণ্ড 75% ফৰ বয়েজ, এইখিনি দিছিল লাষ্ট কেবিনেট মিটিং যিটো হৈছিল তাতে এইখিনি দিছিল। বাজেটৰ কথা কোনো ইয়াতে নাহে, বাজেটৰতো ইয়াতে, বাজেটৰ কথা ইয়াতে নাহে, বাজেটত এক্সপেণ্ডিচাৰ আৰু ৰিচিভহে দেখায়। বাট কেবিনেট মিটিঙত এইখিনি কৈছিল যে ল'ৰাবোৰক 75% লাগিব এণ্ড ছোৱালীবোৰৰ কাৰণে 60%, কিন্তু স্কুটি নিদি পইচা দিব পাৰে, এইটো কথা আছিল। আৰু যিটো ভিডিঅ' নাজানো কোন মিনিষ্টাৰে কৈছে, মই তথাপি কালি যোৱাকালি ভিডিঅ'ত লাইভ আহি কৈ দিছোঁ যে এইবিলাক মানে ভুৱা, এতিয়ালৈকে কোনো নোটিচ অহা নাই। যদি কোনো নোটিচ আহে, মই তোমালোকক জনোৱাৰ দায়িত্ব মোৰ, তোমালোকক জনোৱাৰ দায়িত্ব মোৰ যে কিমান পাৰ্চেণ্টত স্কুটি দিব বা কিমান পাৰ্চেণ্টত স্কুটিৰ সলনি স্কলাৰশ্বিপ দিব। মেবি স্কুটিয়ে দিব বা স্কলাৰশ্বিপ দিলে দিব, সেইটো পিছৰ কথা। বাট কিমান পাৰ্চেণ্ট এতিয়ালৈকে কোনো নোটিচ অহা নাই, যদি আহে মই নোটিচটো দি দিম। এইখিনি ফাৰ্ষ্ট গ'ল, মেবি তোমালোকৰ কনফিউজন দূৰ হৈছে। যিসকল ছোৱালী, এণ্ড ৰিকুৱেষ্ট কৰিছোঁ, যিসকল ছোৱালী 60% পাইছা এণ্ড যিসকল ল'ৰাই 75% পাইছা, একদম হোপ ৰাখা যে এটা ভাল চিন্তা ৰাখা যে স্কুটি পাবা বা স্কুটিৰ সলনি স্কলাৰশ্বিপ কিবা এটা পাবা, এইখিনি মেইন কথা। এণ্ড নেক্সট কথা, ডকুমেণ্টছৰ কথা বা এপ্লাইৰ কথা, লাষ্ট ইয়াৰ বা তাৰ আগত যিখিনি পাইছে, যিখিনি ষ্টুডেণ্টে পাইছে, তুমি সুধি চাবা তোমাৰ ছিনিয়ৰক, তোমাৰ ছিনিয়ৰ নিশ্চয় আছে, সিহঁতে এপ্লাই কৰা নাছিল, ক'তো এপ্লাই কৰা নাই, গভৰ্ণমেণ্টে ডাইৰেক্ট মেৰিট লিষ্ট ওলাই দিছে। আৰু তোমালোকে সেই মেৰিট লিষ্ট ওলোৱাৰ পিছতহে মানে কলেজ ৱাইজ, ছাপ'জ কলেজ ৱাইজ, মোৰ কলেজৰ মানে মোৰ নাম বেলেগ কলেজৰ আণ্ডাৰত আহিছে, মই কোন কলেজৰ আণ্ডাৰত পঢ়িছোঁ, বেলেগ কলেজৰ পঢ়াটো বেলেগ, মানে ষ্টাডি কৰাটো বেলেগ কলেজ হ'ব পাৰে আৰু মোৰ নাম বেলেগ কলেজত আহিব পাৰে, তেতিয়া তুমি সেই কলেজত ডকুমেণ্টছ জমা দিব লাগিব, তোমাক ভেৰিফাই কৰিব ইয়েছ এই ষ্টুডেণ্টে ইমান পাৰ্চেণ্ট পাইছে এণ্ড যোগ্য স্কুটিৰ কাৰণে। এণ্ড তুমি যিটো ডিলাৰৰ আণ্ডাৰত থাকিবা, যিটো ডিষ্ট্ৰিক্টৰ ডিলাৰৰ আণ্ডাৰত থাকিবা, সেই ডিলাৰত তুমি ডকুমেণ্টছ জমা দিব লাগিব। আৰু যিবোৰ ডকুমেণ্টছ লাগে সেইখিনি মই এক্সট্ৰাকৈ ভিডিঅ' বনাইছোঁ, সেইটো চাই ল'বা। আৰু ডিছক্ৰিপশ্যনতো দি দিম কি কি ভিডিঅ' লাগে, সেইটোৰ ভিডিঅ' এটা দি দিম। আৰু তোমালোকে এইবাৰ কৈ আছে এপ্লাই কৰিব লাগিব, যদি এপ্লাই কৰিব লাগে নিশ্চয় মই জনাই দিম তোমালোকক যে এপ্লাই কৰিব লাগিব বা কি কৰিব লাগিব, যদি এপ্লাই কৰিব লাগে মই জনাই দিম। তো তোমালোকে কনফিউজন নহ'বা, যিসকল 60% পাইছা, যিসকল ছোৱালীয়ে 60% পাইছা, যিসকল ল'ৰাই 75% পাইছা, প্লিজ কুল থাকা, পাই যাবা তোমালোকে। এণ্ড অলপ আশে পাশে খবৰ ল'বা, বাট ইউটিউবাৰ মানে ভিউৰ কাৰণে কিবা কিবি বেলেগ বকি দিয়ে। চোৱা, মই বেলেগ বকাৰ কোনো মোৰ মটিভ নাই, মই লাষ্ট 3 ইয়াৰ্ছ ধৰি হেল্প কৰি আহিছোঁ। তুমি বৰপেটাত বজালিত সুধি চোৱা যে অসিন্ধু নামৰ ইউটিউবাৰ, মানে ইউটিউবাৰ নহয়, মই একচুৱেলি ইউটিউবাৰ নহয়, মই জাষ্ট হেল্প কৰিব খোজোঁ। তো সেই দাদাজনে ইনফৰ্মেশ্যন দিছেনে, আৰু হোৱাটছআপ গ্ৰুপৰ থ্ৰু দি দিছোঁ, মানে যেনেকুৱা। আৰু চোৱা, য'ৰ পৰা স্কুটি দিব সেইটো মোৰ চিনাকি, মই নিজে থাকি ডিষ্ট্ৰিবিউট কৰিছোঁ। তোমাৰ ডক্টৰ বাণীকান্ত কাকতি যিটো চাৰ্টিফিকেট, সেইটো নোহোৱাকৈ স্কুটি নেদে, সেইটো মই নিজে থাকি, মই যেতিয়া বি এছ কলেজত আছিলোঁ মই নিজে থাকি ডিষ্ট্ৰিবিউশ্যন কৰিছোঁ। তো তোমালোকে পাজল হ'ব নালাগে, তোমালোকে মানে কনফিউজন হ'ব নালাগে। যদি এপ্লাই কৰিব লাগে, ফাৰ্ষ্ট কথা, যদি এপ্লাই কৰিব লাগে
মই জনাই দিম যে জনাম কি করব লাগবে কেনেকে এপ্লাই করে। আর যদি পার্সেন্ট চেঞ্জ হয় 60% পর যদি 75% হয় সেইখিনিও জনাই দিম। তো তোমালকে কনফিউজন নহবা যে দাদা মোর 66 মই পাম নে নাই, 60 যদি পাবা মূর মতে, মই কইছো মূর মতে 60 যদি পাবা কোনো টিল নাও ডেট আজিলৈকে, আজি 13 মে বেবি 13 মে, আজিলৈকে কোনো ডেট চেঞ্জ হওয়া নাই যে পার্সেন্টেজ যে চেঞ্জ করেছে গভর্নমেন্টে সেইটো নোটিস আজিলৈকে পোৱা নাই, কোনেও পোৱা নাই। যদি পাইছা দেন মোক দিয়া, মই কিন্তু পোৱা নাই, মই বহুত চাই থাকোঁ বাট মই পোৱা নাই এনেকুৱা নোটিস যে গার্লসর 60% সলনি 75% লাগিব, এনেকুৱা এখনো নোটিস পোৱা নাই। আর কোনোবা মিনিষ্টারে বাহিরত কব পারে, সেইটো নর্মেল কথা, এনে কৈছে এইটো তোমালোকক তোমালোকৰ রিজাল্ট ভাল করার কারণে মেবি কব পারে, বাট কোনো নোটিস ওলোৱা নাই। আর যেখানে ক্যাবিনেটত মিটিং নোটিস ওলাইছিল সেইখানে মই আগৰ ভিডিও এটা দি দিছো, তাতে 60% কৈছে এন্ড 75% কৈছে। তো কনফিউজন নহবা এন্ড ভিডিওটো ভাল লাগিলে লাইক এটা করে দিবা, সাবস্ক্রাইব করে রাখবা যাতে নতুন ভিডিওটো পোৱা। আর যিসকল বেনিফিসিয়ারি আছা তোমালোকৰ কারণে হোয়াটসঅ্যাপত হেল্প করার কারণে আছো, হোয়াটসঅ্যাপ গ্রুপর লিঙ্ক ডেসক্রিপশনত দিয়া আছে, জয়েন হল হয়ে লবা। তো থ্যাংক ইউ ইমানে আজির কারণে, তো থ্যাংক ইউ, কনফিউজন নহবা।